পুনৰ স্বাগতম জনাইছো। বজালীৰ ভৱানীপুৰত এক ভয়ংকৰ অগ্নিকাণ্ড, বিধ্বংসী জুইত জাহকল এটা পৰিয়ালৰ বাসগৃহ, পূব নৌহাটীৰ দীপজ্যোতি বায়নৰ বাসগৃহত শ্বৰ্ট চাৰ্কিটৰ ফলতে জুৰসূত্ৰপাত ঘটে আৰু নিমিষতে ভস্মীভূত হয় লক্ষাধিক টকাৰ সা সামগ্ৰী, লগতে বহুখিনি মূল্যৱান নথি পত্ৰ। স্থানীয় ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে, যদিও জ্বলি পুৰি ইতিমধ্যে ছাই হৈ যায় পৰিয়ালটোৰ বাসগৃহৰ সকলো আচবাব পত্ৰ। অৱশ্যে ভয়ংকৰ অগ্নিকাণ্ডত কঠোৰভাৱে ৰক্ষা পৰে সদস্যসকল। বায়নৰ পুত্ৰ দীপজ্যোতি বায়নৰ বাসগৃহটো সম্পূৰ্ণৰূপে জুইত জাহ গৈছে। আনকি এনেকুৱা ধৰণৰ জাহ যোৱাৰ দৃশ্য আমি কাহানিও দেখা নাছিলোঁ। নিজৰ ঘৰৰ পৰিয়ালত কোনো এটা পৰিয়ালক পিন্ধিবলৈ বৰ্তমান কাপোৰ কানিৰ অভাৱ হৈ পৰিছে আৰু সম্পূৰ্ণৰূপে ঘৰটো বিধ্বস্ত হৈ পৰিছে। বৰ মৰ্মান্তিক ঘটনা আৰু এয়া ঘটিছিলে আজি দিনৰ ঠিক ডেৰ বজাৰ লগে লগে। সমূহ সদাশয় ৰাইজৰ পৰিয়ালটোক বচোৱাৰ কাৰণে আমি কৰোঁ সহায়ৰ হাত বিচাৰিছোঁ, যাতে পৰিয়ালটোক কিবা সহায় সহযোগিতা আগবঢ়াই পেলাই তেখেতসকলক অন্তত ঘৰৰ চালিখন প্ৰদান কৰে।